তো গাইজ, নতুন বছৰৰ হেপ্পী নিউ ইয়াৰ। তো আজি কেইতাৰিখ? আজি 3 তাৰিখ। আজি 3 তাৰিখ। আজি মই এতিয়া 4-5 দিন হ'ল ঘৰত থকা। এতিয়া মই ৰিপিট কৰি আকৌ গুৱাহাটীলৈ গৈ আছোঁ। এতিয়া বাজিছে কিমানটা? 2টা বাজিলে, 2টামান বাজিলে। এতিয়া ৰেডি চেডি হ'লোঁ, এতিয়া যাওঁ, ট্ৰেভেলাৰত উঠি যাম আৰু গুৱাহাটীলৈ। এতিয়া ঘৰৰ পৰা নগাঁৱৰ পৰা গুৱাহাটীলৈ গৈ আছোঁ মোৰ ৰুমত। এতিয়া গৈ পেলাই চাওঁ এবাৰ জানুৱাৰী মাহত ৰুমটো চেঞ্জ কৰোঁ নেকি। তাৰমানে তাতে ইমান অকলে অকলে থাকি বৰিং ফিল হৈ আছে ন, সেইকাৰণে মানে কোনো মানুহ নাই, চুনচান ঘৰবিলাক খালী পৰি আছে। সেইকাৰণে মানে ভাবিছোঁ চাওঁ, জাগাটো এনেই ভালেই আছে, মানুহখিনি এটা মালিক থাকে অকল আৰু কোনো নাথাকে, মালিকটো ভাল আছে। তো চাওঁ জানুৱাৰী মাহত তাতকৈ বেটাৰ ভাল জেগাই ল'ম, ল'লে ঠাণ্ডা মুণ্ডা এটা মানুহ থাকিলেও ভাল লাগে। মানে ওচৰত মানে 10-12-20টামান এনেকুৱা ৰুম খালীয়ে পৰি আছে, চুনচান মনে কি ডকাই চকাই দেখিলেও মানুহ গম নাপাব এনেকুৱা। সেইকাৰণে আৰু চিন্তা কৰিছোঁ, চাই লওঁ। ঠিক আছে, মই এতিয়া ওলালোঁ, গৈ থাকোঁ বাৰু লাহে লাহে কৰি। মই গাড়ীত বহিলোঁ, ঘৰৰ পৰা আহিলোঁ, এতিয়া গাড়ীত বহিলোঁ আৰু এতিয়া গুৱাহাটীলৈ গৈ আছোঁ। এতিয়া বাজিছে 3টা, 3টামানত যদি 3টা-3:30 এৰি দিয়ে, এতিয়া গাড়ীখন নগাতে আছে, এতিয়া এৰিব। তো 3টা-3:30 এৰি দিলে গুৱাহাটী গৈ 3:30 এৰিলে 4:30-5:30 গুৱাহাটী পাই যাম। 5:30-6টামানত গৈ ঘৰ পাই যাম আৰু, মানে গুৱাহাটী ৰুম পাই যাম। তো মই এতিয়া গাড়ীত বহিলোঁ, গাড়ী অলপমান পিছতে ষ্টাৰ্ট দিব আৰু। বস্তু ভাল লাগে ন, এইটো তপাতলি, এইটো নেলি পালোঁ ন, নেলি। বাৰিষাৰ দিনত এই গছবিলাক যেতিয়া গ্ৰীণ থাকে, এতিয়াতো আৰু শুকান নাপায়। পিকনিক প্লেচ প্লেচ গৈ ভাল লাগে কিবা এটা ন। কেমেৰা ন, জাগৃত পামে আৰু। গাইজ, ফাইনেলি আহি পেলাই নিজৰ ৰুম পালোঁ গুৱাহাটী। তো এতিয়া ভাবিছোঁ নিজৰ ৰুমত অকণ মানে অলপ হাত চাত ধুই ল'লোঁ আৰু, এতিয়া ঠাণ্ডাখনত আৰু কি আহোঁতে গা মানে ফ্ৰেছ ৰেষ্ট হৈয়ে আহিছোঁ আৰু। তো এতিয়া মানে যাওঁ অলপ, স্কুটিখন ওলাওঁ যদি ওলাই লওঁ, ওলাই পেলাই চাওঁ অলপ গণেশগুৰিলৈ যাওঁ, খোৱাটো বাহিৰতে খাম চাওঁ কিবা এটা। ঠিক আছে।